এটা এটা বিজেপিক ভোট দিয়া মানে পাপ হব। হিমন্ত বিশ্ব শর্মাৰ নিয়মটোৱে হল অনিয়ম। আজিৰ তাৰিখত তেওঁ লাজ লাগিব লাগিছিল, ইমান বুকু পিন্ধাই থাকে হিমন্ত বিশ্ব শর্মায়। আজিৰ তাৰিখত এটকাকৈ আকৌ এটকাতকৈ বেছি পেট্ৰলৰ দাম বঢ়াই দিছে। সংখ্যালঘু মহিলাসকল সন্তান জন্ম দিয়া মেচিন এতিয়া আহি মেয়ৰ ভৰিত ধৰি পেলাই ভোট বিচাৰিবলৈ আহিছে। মই বিধায়ক ইয়াত থকা অৱস্থাত আমি বিধায়কৰ পুঁজিৰ পৰা এই এলেকাৰ বিভিন্ন উন্নয়নৰ কামত আমি আধাৰশিলা কৰাৰ কাৰণে ঠিক কৰিছিলোঁ। আজি সেই গোটেই আধাৰশিলাখিনি আজি আমি ৰাইজৰ মাজলৈ আহিছোঁ। ৰাজা আৰু আমাৰ দুজন বিধায়কো আমাৰ লগত সতীৰ্থ আছে, স্থানীয় ৰাইজ আছে, কনষ্ট্ৰাকশ্যন কমিটি আছে আৰু গোটেই আমাৰ এম এল এ ফাণ্ডৰ যিখিনি আপোনাৰ আধাৰশিলা স্থাপন কৰিবলগীয়া বাকী আছিল সেইখিনি আধাৰশিলা স্থাপন কৰিছে। যোৱাকালি দেখা পাইছে দীপ্তৰঞ্জন শৰ্মাক লৈ যে ভৰমপুৰা বিধায়ক জ্যোতি গোস্বামীয়ে কেইবাটাও পঞ্চায়তত আধাৰশিলা কৰিছে, দ্বিতীয় পঞ্চায়ত আঁচনি আয়োগত। সেইটো তেওঁ কি এক্তিয়াৰ কৰিছে মই নাজানো। হিমন্ত বিশ্ব শৰ্মাৰ নিয়মটোৱে হ'ল অনিয়ম। মই ইয়াৰ বিধায়ক আছিলোঁ, ইয়াৰ বিধায়ক পুঁজিৰ পৰা মই কৰিছোঁ, তেওঁ কোনো চেংচন নাই। কেনেদৰে তেওঁ কৰিছে সেই কথাবিলাক মোৰ বোধগম্য নহয়। সেইটো হ'ল যেতিয়া চাকিটো নুমাবলৈ হয় তেতিয়া চাকিটো পোৱাকৈ জ্বলে, এতিয়া তেওঁলোক জ্বলিছে সেইকাৰণে নুমাব। আজিৰ তাৰিখত তেওঁ লাজ লাগিব লাগিছিল, ইমান বুকু পিন্ধাই থাকে হিমন্ত বিশ্ব শর্মায়। আজিৰ তাৰিখত এটকাকৈ আকৌ এটকাতকৈ বেছি পেট্ৰলৰ দাম বঢ়াই দিছে, আকৌ বুকু পিন্ধাই কৈছে যে ফাইনেন্সিয়েল পজিশ্যন মোৰ ভাল। এই যে পেট্ৰলৰ পাম্প পেট্ৰলৰ দাম যে বঢ়াইছে, কাৰ কাৰ টেটুত ধৰিছে? এই দুখীয়া মানুহসকলৰ কাৰণে ধৰিছে। এতিয়া আকৌ সংখ্যালঘু ওচৰত আহি পেলাই তেওঁ হাতযোৰ কৰিছে। আকৌ এই মহিলাকে কৈছিল যে সংখ্যালঘু মহিলাসকল সন্তান জন্ম দিয়া মেচিন, কিমান বেয়া বেয়া তুচ্ছ তাচিল্য। মেয়াৰ ভোট নালাগে, মই ইলেকশ্যনৰ সময়ত ময়ে কম মেয়াৰ ভোট নালাগে। এতিয়া আহি মেয়াৰ ভৰিত ধৰি পেলাই ভোট বিচাৰিবলৈ আহিছে। গতিকে তেওঁৰ এই দুমুখীয়া চাৰিমুখীয়া কথা বতৰাবিলাক ধৰা পৰিছে। আচলতে প্ৰত্যেকটো আমাৰ আমাৰ ধৰ্মটো আছে যে আমাৰ কিছুমান মিৰ্জাফৰ বুলি কয়, মিৰ্জাফৰবিলাক আছে যেনে আমাৰ ফুল পথে পৰিচালনা কৰিব চেষ্টা কৰে। কিন্তু যোৱাবাৰ জ্যোতি গোস্বামী ডাঙৰীয়া মোৰ লগত উঠিছিল, উঠোতেও এই লোকসকলে তেনেধৰণে এটা অৱস্থা কৰি দিছিল যে একদম আকাশ বতাহ একদম মুখৰিত কৰিছিল, পিছত আপোনাৰ বেয়াকৈ হাৰিলে। গতিকে সেই ধৰণৰ কথা বতৰাবিলাক আজি কৰি এটা ক্ষমতা ইমান ধৰণৰ আপোনাৰ অপপ্ৰয়োগ কৰিব বিচাৰিছে। দুদিন আগতে এটা নচিজ ট্ৰান্সফাৰ হৈছিলে আমাৰ জোনমণি ৰাভাৰ কেছত, সেইজনক আকৌ লৈ আনিবলৈ ভাবিছে। মই ইলেকশ্যন কমিশ্যনাৰ আছে, আইন আছে, আদালত আছে, গতিকে এই কথা বতৰাবিলাক ইমান সহজ নহয় তেওঁ ভাবিছে। আৰু এই মানুহসকলক যিসকলে তুচ্ছ তাচিল্য কৈছে, মেয়াৰ ভোট নালাগে বুলি কৈছে, তাৰপিছতে এই মানুহসকলক বিভিন্ন ধৰণৰ ভয় ভীত খুৱাইছে, এই মই এতিয়া ক'ব খুজিছোঁ যে আমাৰ ৰকিবুল হুছেইন ইয়াৰ বিধায়ক আছিল, ইয়াৰ পৰা গৈ পেলাই মন্ত্ৰী হৈছে, গতিকে ইয়াৰ দায়িত্ব আমাৰ আছে। কংগ্ৰেছ দলে ইয়াৰ দায়িত্ব আছে আৰু 26ৰ আগততো মুখ্যমন্ত্ৰীয়ে ভাঙিব। গতিকে এই লোকসকলে কেতিয়া বুজি নাপায় নেকি? আৰু তুচ্ছ তাচিল্য কৰি এই মানুহবিলাকক যিটো অপমান কৰিছে, অপমানৰ পুতক এই মহিলাসকলক যে কৈছিল যে সন্তান জন্ম দিয়াৰ মেচিন, তাত মই কেতিয়াও ভোট ল'বলৈ নাহো, আজি কিটো হতৰে আহিছে? গতিকে আমাৰ দুয়োকে ইবলিছ বুলি কয়, আমাৰ ইবলিছ চৈতান, ইবলিছ চৈতান দুয়োক লগত লৈ যদি ভাবিছে বৈতৰণী পাৰো মুখ থাকে চাক খাব, সকলো শ্ৰেণীৰ ৰাইজ আমাক লাগে। আমাৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমাক সকলোকে লাগে। আমিতো মিলা প্ৰীতি বিচাৰোঁ, আমি হ'ল ধৰ্ম নিৰপেক্ষৰ পক্ষে। আৰু তেওঁলোকে সেইকাৰণে আপোনালোকে দেখিছে যে যিসকলে বিভিন্ন ধৰণেৰে আজি গৌৰৱ গগৈ ডাঙৰীয়াক এই ধৰণৰ টেটু চেপি ধৰিবলৈ বিচাৰিছিল, ৰাইজক ৰাইজে তেওঁৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে ৰাইজিক গৌৰৱ গগৈ ডাঙৰীয়াক জিকালে, কিমান আপোনাৰ প্ৰশাসন লগাইছিল। গতিকে প্ৰশাসনৰ লোকসকলকো কৈছোঁ যে মই দিল্লীলৈকে যাম, ইলেকশ্যন কমিশ্যনক লগ ধৰিম, লগ ধৰি ক'ম যে আপোনালোকে নিউট্ৰেলি ইয়াৰ কৰক, আমাৰ ক'বলগীয়া একো নাই। আৰু যদি নকৰে তেতিয়াহ'লে আদালত আছে, আইন আছে, আমি আমাৰ ইয়াৰ মানুহ আছে, ইয়াৰ মানুহক চিনি নাপায়, আমাৰ মানুহ সেইসকলৰ লগতে যাব আৰু ভোটটো দিওঁতে হাতৰ চিনৰ কংগ্ৰেছক। বিধায়ক পৰিযোগ সব লিখাই আছে, তেওঁলোকেহে কৰি আছে এইবিলাক ভুৱা টোৱা নকওঁ। ৰাইজে বুজি নাপায় নেকি? ৰাইজে কৈছে মেয়াৰ ভোট নালাগে, এতিয়া মেয়াৰ ভোট লাগে নে নালাগে সেইটোৰ উত্তৰহে লাগে। কোৱা নাছিল চাচা মামাৰ ভোট নালাগে? কোনে কৈছিল? মহিলাসকলক কৈছিল যে সন্তান জন্ম দিয়া মেচিন, এতিয়া ভৰিত ধৰি তৎপৰ নাই মানুহবিলাকক। আৰু আপোনালোকে চাব যিমান এতিয়া উজনি অসমৰ আহোমবিলাকে আহোমসকলে লগ এৰিছে, মৰাণমটকে লগ এৰিছে, টিগানেলে লগ এৰিছে, বঙালী হিন্দু মানুহখিনিয়ে লগ এৰিছে, এতিয়া মিয়াক লগা হৈছে, মিয়াৰ মুখ থেকেচা পোৱা নাই, দুই এটা ইবলিছক লৈ বৈতৰণী পাৰ হ'বলৈ গৈছে। মোৰ আমাৰ কথা কি কৈছে কি আমাৰ এম পি প্ৰদ্যুৎ বৰদলৈ ইয়াৰ হয়নে নহয়? প্ৰদ্যুৎ বৰদলৈ ইয়াৰ এম পি নহয় জানো? এইখিনি জেগাৰ ঠাই প্ৰদ্যুৎ বৰদলৈ এম পি হয়নে নহয়? ইয়াত জ্যোতি গোস্বামী এম পি নেকি? জ্যোতি গোস্বামী ইয়াত এম এল এ নেকি? কিয় প্ৰাক কলন? এম পি এম এল এ ফাণ্ড, এম পি ফাণ্ড, কিয় প্ৰাক কলন? তেওঁলোকৰ কি কলন? এইটো
যে বিধায়ক নহৈ পেলাই ইয়াত যে অনাধিকার প্রবেশ করেছে, ইয়াত হারি যাওয়া মানুষ নয়, তাত লিখিব লাগিছিল যে মই হারি যাওয়া রাইজর দ্বারা প্রত্যাখিত সামগ্রী সমষ্টি বিধায়কর প্রত্যাখিত প্রত্যাখ্যানে করেছে, হারিজনে হারি যাওয়া জনের ইমান বড় বড় কথা এই দুজনক আমার মানুষগুলো ইমান চিন্তা করব না, যেটা ধরেছে ইলেকশনের পিছদিন ইবলিশর ডিঙিত ধরব যে ইমান পয়সা খালি এটাও ভোট দিব নোৱাৰিলে। আজি মই ইলেকশন কমিশনার আৰু ভুক্তভোগী অরুণোদয় বা বেলেগ আঁচনি পোৱা এই লোককে এজাহার দিছে, সেই এজাহারের ভিত্তিত আমি এখন আইনের আশ্রয় লম, ইলেকশন কমিশনার যাম, মই দিল্লীলৈকো যাম, তেওঁক আপনার আইনগতভাবে চুচুরাই লৈ যাব, গম পোৱা নাই অলপ এইবিলাক দেখিছে তো যিকেইটা ঘরলে গৈছে সেইকেইটা ঘরতে যেটা ইলেকশনের পিছদিনা চেন্ডেল খুলি সোমাবলৈ দিব সেইদিনা গম পাব যে মই কি করলো। এটা যিকেইটা খাই আছে সেইকেইটা কার? কংগ্রেসরে খাই আছে, কোনে বুঝি নাপায়, হয় না নয়? আপনাদের জানে, ঘরেও জানে, লড়াছলী সুধক, দহ পয়সা এটা নিয়ার ভোট নালাগে কোৱাৰ পিছত আকৌ কি আছে? আমার মুখ্যমন্ত্রী ডাঙরিয়ে তো নিজের কথা রাখে, তো কয় যে ইলেকশনের সময়ত নহয়, মই গৈ পেলাই কম মিয়ার ভোট নালাগে আপনাদের, এটা কোক মিয়ার ভোট লাগে না নালাগে, অন্যায়ভাবে মানুষ তুচ্ছতাশীল্য, এই যে আমার ডেডবডির উপর যে জপিয়াইছিল সেই কথাটা কি হব, সেইবিল পুতক নতুলিব, এই যে আমার যে মেশিন বলে কৈছিল মহিলা সে তার পুতক নতুলিব, এই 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 আঙুলিটা কি পাপ করব নাকি? আমার মানুষ এটা এটা বিজেপিক ভোট দিয়া মানে পাপ হব, পাপর সেই যে ডেডবডি আমার মানুষজন যে মরিলে, মরার পিছত ডেডবডির যে জপিয়ালে তার প্রত্যুত্তর আমার হাতের আঙুলি নিদিব নাকি? পাপ করব নাকি? এই পাপ পাপ পুণ্যর কথা, পাপ পুণ্য, পুণ্য যোনে হয় এবার বিজেপির বিরুদ্ধে দিব, বিরুদ্ধে দিব, আর যোনে পুণ্য লাগে পুণ্য পুণ্য বিচারে তেওঁ কংগ্রেসের পক্ষে দিব, যোনে পাপর সঙ্গী হয় পাপ পাপ তেজ হাতের আঙুলি তেতিয়াহলে তেওঁলোকে বিজেপিক দিব, পাপ করব না পুণ্য করব রাইজে সিদ্ধান্ত লব। কালি দীপরঞ্জন শর্মা হয় মই তেখেতৰ কথা এটা নহয় আছে সামগ্রী আজি বলে নয় হুইসেল তো হুইসেল মারা খেল হলে জিকিব, এই হুইসেল মারা খেল নয়, আবেগ অনুভূতি রাইজর জীবন মরণের খেল, হিমন্ত বিশ্ব শর্মায় কৈছে যে আমি আকৌ এনআরসি করিম, এই মানুষগুলো 1951 সনের কাগজ আছে না নাই চাম, সেইবিলাকে মূল কথা, কোর আসনি কি প্রাককলনের কথা কয়, ইয়াত কৈছে যে 1951 সনের আগত